অধ্যক্ষ মহোদয়, ইয়াত যিখিনি উত্তর দিছে সেইমতে অসমত মুঠ উদ্যোগ রাজহুয়া খণ্ডৰ 41টা 41 বন্ধ হৈ গৈছে, 17টা অচল হৈছে, 3টা 20টা, তাৰমানে 20টা নাই, এতিয়া আছে 21টা। আমি শুনি থাকোঁ যে এই চৰকাৰখন সাংঘাতিক ধৰণৰ দক্ষ চৰকাৰ এখন, এই চৰকাৰখনে মানে সাংঘাতিক ধৰণৰ কাম কৰে। তো কিন্তু কি কাৰণে এনেকৈ এটা এটা উদ্যোগ মৰিবলৈ দিয়া হৈছে, আৰু এতিয়া যি 20টা 21টা আছে, এই 21টা তেওঁলোকে মৰিবলৈ দিব নে নতুনকৈ সঁচাকে পুনৰুজ্জীৱিত কৰি তাত আৰু বেছি ইনভেষ্টমেণ্ট কৰি তাক অধিক সক্ৰিয় কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব, তেনেকুৱা ধৰণৰ কিবা এটা উদ্যোগ নীতি ল'ব নে এটা এটাকৈ ৰাজ্যৰ উদ্যোগ মহোদয়, এই যিসমূহ উদ্যোগ অচল আৰু বন্ধ হৈ গৈছে এইখিনি আমাৰ চৰকাৰৰ সময়ত নহয়, 2005-06 পৰা 2010-11 ভিতৰত 14টা ষ্টেট বাজেটৰ অধীনত 3টা প্ৰতিষ্ঠানক এনেধৰণে বন্ধ কৰা হৈছে। গতিকে আমাৰ চৰকাৰৰ দিনত নতুনকৈ উদ্যোগ ইয়াত বিনিয়োগ হৈছে, বিভিন্ন ধৰণৰ উদ্যোগ ইয়াত স্থাপন হৈছে। নতুন উদ্যোগ কেতিয়া আপোনালোকে নতুন উদ্যোগ ৰাজহুৱা খণ্ডৰ উদ্যোগ কৰিলে নেকি? এই চৰকাৰৰ নীতি হল যে আমি উদ্যোগ স্থাপন কৰিব নোখোজো ৰাজহুৱা খণ্ডত, আমি ব্যক্তিগত খণ্ডত বিনিয়োগ কৰিব খোজো। ৰাজহুৱা খণ্ডৰ উদ্যোগৰ পৰিৱৰ্তে স্বাস্থ্য, শিক্ষা, অংগনবাদী এইবিলাকত আমি আমাৰ পুঁজি বিনিয়োগ কৰিব খোজো। গতিকে য'ত লছ মেকিং প্ৰাইভেট ইণ্ডাষ্ট্ৰীত ধন বিনিয়োগ কৰি ৰাজ্যখনৰ হাজাৰ হাজাৰ নাগৰিকক স্বাস্থ্য, শিক্ষা, ৰাস্তা আদিৰ পৰা বঞ্চিত কৰা, এইটো আমাৰ চৰকাৰৰ নীতি নহয়। গতিকে আমি বিচাৰোঁ যে গভৰ্ণমেণ্ট শ্বুড কণ্ট্ৰল ষ্টেট ল এণ্ড অৰ্ডাৰ, পুলিচ, শিক্ষা, এডুকেশ্যন, হেল্থ, ইণ্ডাষ্ট্ৰী চলোৱা কামটো গভৰ্ণমেণ্টৰ কাম নহয়, কাৰণ বাৰে বাৰে গভৰ্ণমেণ্ট লোকচানত আহে, একাংশ মানুহৰ সমস্যাই মানৱীয় সমস্যাৰ ৰূপ দিয়ে। গতিকে ইণ্ডাষ্ট্ৰী চলোৱা আমাৰ কোনো অভিপ্ৰায় নাই, বিকজ উই আৰ নট ইণ্ডাষ্ট্ৰিয়েল। আৰু ভাৰত চৰকাৰে ইতিমধ্যে মিক্স ইকনমিৰ পৰা আমি যাত্ৰা আৰম্ভ কৰিছোঁ, বিকজ উই ডু নট ছাবস্ক্ৰাইব টু দ্য ছ'চিয়েলিজিম, আমি ছ'চিয়েলিজিমক ছাবস্ক্ৰাইব যে নকৰোঁ। গতিকে পাব্লিক ছেক্টৰ ইণ্ডাষ্ট্ৰী ৱাজ এ কনচেপ্ট অফ এ ছ'চিয়েলিষ্ট মুভমেণ্ট, আৰু আমি যিহেতু সমাজবাদী নহয়, উই ডু নট ছাপোৰ্ট ছ'চিয়েলিজিম, গতিকে আমি আমি কিয় ইণ্ডাষ্ট্ৰী লগাম? এটা ইণ্ডাষ্ট্ৰী লগাম, 100 কোটি দিম, তাতে 50 কোটি লছ হ'ব, আকৌ এটা সংগ্ৰাম আৰম্ভ হ'ব, আৰু 60 কোটি দিয়ক, সেই 200 কোটি টকা দি উইল ছেট আপ এ মেডিকেল কলেজ, সেই 200 কোটি টকা দি আমি এখন বনাম। সেইকাৰণে অধ্যক্ষ মহোদয়, যিহেতু সদনত প্ৰশ্নটো নাই, এফিচিয়েঞ্চি ইণ্ডাষ্ট্ৰী লগোৱালৈ নহয়, সেইটো কাৰণে আছে মানুহ ইণ্ডাষ্ট্ৰী লগাব, আমি ইণ্ডাষ্ট্ৰী পলিচি আনিছোঁ। আৰু যদি আপুনি কয় অসম চৰকাৰে এইকেইদিনত কি কৰিছে, কেইদিনমান আগতে আমি নতুনকৈ বিনিয়োগ আনিছোঁ, NLC ভাৰত চৰকাৰ আৰু অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ 1000 মেগাৱাট চলাৰ পাৱাৰৰ কাৰণে, দিছ ইজ এ নিউ ইণ্ডাষ্ট্ৰী। নুমলীগড়ত 8000 কোটি টকা বিনিয়োগ হৈছে, ইট ইজ ইন প্ৰাইভেট ছেক্টৰ, আছাম গভৰ্ণমেণ্টে তাত শ্বেয়াৰ কিনিছে, ইট ইজ ইনভেষ্টমেণ্ট ইন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, APLৰ বিনিয়োগ হৈছে, গেছ কোম্পানীৰ নতুন নতুন প্ৰজেক্ট হৈছে, চ' প্ৰফিট মেকিং পাব্লিক ছেক্টৰত যোৱা এটা বছৰত কিমান ইনভেষ্টমেণ্ট হৈছে। 19 তাৰিখে ভাৰত চৰকাৰ আৰু এটা প্ৰতিষ্ঠানৰ লগত আমাৰ MOU হ'ব ফৰ প্ৰডাকশ্যন অফ আনাডাৰ 1000 মেগাৱাট অফ আমাৰ চ'লাৰ পাৱাৰ। গতিকে আপুনি যেতিয়া ষ্ট্ৰাকচাৰেলি প্ৰশ্ন কৰিব, লিষ্টখন ইমান ডাঙৰ যে 1,00,000 চাকৰি টাইপ হৈ যাব। হ'ব, এইটো কুৱেশ্যন হৈ গ'ল আপোনাৰ কমলক্ষেত্ৰ, না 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 না
স্বাধীনতার 75 বছর পার হয়ে গেল, স্বাধীনতার 75 বছর আগত রাজ্যখণ্ডতে হয়েছে আর রাজখণ্ড হওয়ার কারণে মাননীয় অধ্যক্ষ মহোদয় সকল সরকারে মানুষের মেন্ডেট লৈ সরকার আহে। গতি আমি যেটা মেন্ডেট লৈছো আমার মেন্ডেট প্রাইভেট আমি ইন্ডাস্ট্রিয়ালাইজেশন গভর্নমেন্টে করব সেই মেন্ডেট লৈ আমি অহা নাই। আমি কইছো যে আমি ইন্ডাস্ট্রিয়াল পলিসি দিম, অহা 15 তারিখে সিডবি আহিব যে যিমান স্মল স্কেল ইন্ডাস্ট্রিয়াল লোন লব তেওঁলোকৰ লোনৰ গ্যারেন্টি গভর্নমেন্ট আসাম আর সিডবিএ লব। গতি আমি উদ্যোগের একটা পরিবেশ রচনা করব খুঁজো, কিন্তু উদ্যোগ বিনিয়োগের নামত আমি উদ্যোগ করব নখুঁজো, কারণ সরকারের আইএস অফিসার বিলাক সেইটো কারণে ট্রেন নহয়, দে আর নট কম্পিটেন্ট, আর বারে বারে প্রাইভেট সেক্টর লস হয়ে আছে। এতিয়া ভারত সরকারে উলুটে আমাক ইনসেনটিভ দিছে যে প্রাইভেট সেক্টর যেটা ইন্ডাস্ট্রি আছে যদি লস মেকিং আপনাদের ডিসইনভেস্ট করে দিয়ক আমি আপনাদের আন টাকা পয়সার সহায় করি পাবলিক সেক্টর। গতি বিধায়ক হলে বিধায়ক হলে কষ্ট যদি কোনোবা সঁচাকৈ ইন্টারেস্টেড 21টা উদ্যোগের বিষয়ে জানিবলৈ তার কারণে প্রশ্ন আনিব। ইয়াত এসাম মানুষ আছে না না এসাম মানুষ আছে না অখিল গগৈ ডাঙরিয়া, আপনি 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 একজন সম্মানীয় সদস্য, আপনি রোগ জ্যোতি রোগ জ্যোতি আপনার বহক না মুখ্যমন্ত্রী ডাঙরিয়া কোথায় আছে বহকসুন, মুখ্যমন্ত্রী ডাঙরিয়া কয় আছে, মুখ্যমন্ত্রী ডাঙরিয়া কয় আছে, আপনি বহক আপনি বহক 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 আপনি বহক অধ্যক্ষ মহোদয় কারো কোনোবাই যদি 21টা উদ্যোগের বিষয়ে জানে আজি যে আমার সন্মানীয় বিধায়ক আব্দুল লাতিন খন্দকারে ধুনিয়া প্রশ্ন এটা আনি জানিবর বাবে চেষ্টা করিলে, কারোবার অন্তর যদি কান্দে এটা ধুনিয়াকৈ প্রশ্ন আনিলেহেতেন। গতি বেলেগে পাতা বিয়াত গৈ পেলায় মাজত মাত দি পেলায় এইটো যেটো সিস্টেম এইটো তো ঠিক নহয়, সেকারণে মাননীয় অধ্যক্ষ ¡Ah, bomba! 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 ¡